লক্ষীমপুৰ লোকসভা সমষ্টিত মই ভাবোঁ যে ইয়াত প্ৰতিদ্বন্দ্বিতাই নহ'ব, এককভাৱে প্ৰদান বৰুৱা ডাঙৰীয়া অভিলেখাংশ ভোটত জিকিব। কাৰণ মই আজি তেখেতৰ সমষ্টিতে দুখন মিটিং কৰিলোঁ, ইয়াৰ পূৰ্বতে কৰিছোঁ জোনাই আৰু শদিয়াত। সকলো ঠাইতে মানুহে কৈছে যে যোৱাবিলাকত সাংসদগৰাকীয়ে বহুত কাম কৰিছে, দুখে সুখে সকলো সময়তে মানুহৰ কাষত থিয় হৈছে। গতিকে বেলেগ কথা আমি নাভাবোঁ আৰু কংগ্ৰেছৰ কথাটো নাভাবোঁৱেই। তেওঁবিলাকেতো যোৱা 60 বছৰ প্ৰতাৰণা কৰিলে আৰু ইলেকশ্যনৰ সময়ত ভাল ভাল কথা কয়, কিন্তু কোনোদিনে তেখেতসকলে প্ৰতিশ্ৰুতি পালন নকৰে আৰু তেখেতসকল তৈক্যতা থাকিলে বহুত কাম কৰিব পাৰিলে হ'লে। গতিকে কংগ্ৰেছক এতিয়া মানুহে মনৰ পৰা উলিয়াই দিছে। গতিকে হা ক'ৰ পৰা? অসমৰ পৰা। মইতো 12+ বুলি কৈ আছোঁ, 12+ হ'ব, আৰু বেছি বাঢ়িলেও আচৰিত হ'ব লগা একো নাই। কাৰণ মোদী ডাঙৰীয়াই যোৱা 10 বছৰে যিখিনি কাম কৰিলে প্ৰতিটো কামৰ সুফল আমি পাইছোঁ, অসমৰ প্ৰতিটো অঞ্চলত পাইছোঁ, শদিয়াৰ পৰা ধুবুৰীলৈকে, বৰাক, ব্ৰহ্মপুত্ৰ, পাহাৰ, ভৈয়াম, 35খন জিলাৰ মানুহে ইয়াৰ পৰা সুফল পাইছে। গতিকে মানুহে গোটেই কথাটো উপলব্ধি কৰিছে আৰু মোদী ডাঙৰীয়াৰ যিটো সততা নিষ্ঠা আজি পৃথিৱীয়ে দেখিছে। গতিকে ভাৰতবৰ্ষই তেখেতক লৈ গৌৰৱান্বিত আৰু প্ৰত্যেকগৰাকী নাগৰিকৰ মনত তেখেতৰ প্ৰতি অগাধ বিশ্বাস আছে। গতিকে এজন নেতা যেতিয়া বিশ্বাসযোগ্য হয়, জনতাই হিয়া উজাৰি সমৰ্থন কৰে, সেইগৰাকী মহান নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া। গতিকে বেলেগ কথা আহিবই নোৱাৰে। ৰাষ্ট্ৰীয় পৰ্যায়ত NDA আমি 400+ হ'ব, BJP এককভাৱে 370+ হ'ব, মানে অন্যান্য ৰাজ্যবিলাকৰ পৰা যিমান এতিয়া আপোনালোকে দেখিছে সমীক্ষাৰ যিবিলাক ফলাফল আহিছে, গতিকে সাংঘাতিক উৎসাহজনক। আৰু অহা 5 বছৰৰ ভিতৰত মোদী ডাঙৰীয়াই ভাৰতবৰ্ষক 1 অফ দি টপ 3 ইকনমি ইন দ্য ৱৰ্ল্ড সেই লক্ষ্য স্থিৰ কৰিছে। গতিকে প্ৰতিজন ভাৰতীয় উঠি অহা যিবিলাক 21 বছৰ 18 বছৰ ল'ৰা ছোৱালী, তাহাঁতৰ মনটো ভাল লাগিছে, কাৰণ তাহাঁতে চাকৰি বাকৰি পাব। কাৰণ যেতিয়া ৰাষ্ট্ৰ যেতিয়া উন্নয়নৰ ক্ষেত্ৰত দীৰ্ঘতাৰ আগবাঢ়ি যাব, ইয়াত বহুত স্কোপ ওলাব, বহুত এভিনিউজ ওলাব, য'ত নেকি আমাৰ ডেকা ডেকেৰে চাকৰি পাব, সকলোৱে সন্মান সহকাৰে জীৱনৰ বাটত প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে এইবিলাক বিশ্বাস মানুহৰ মাজত উপজিছে আৰু মোদী ডাঙৰীয়াই কাম কৰি দেখাইছে। গতিকে এই কথাটো স্পষ্ট, মই আকৌ ক'লোঁ, প্ৰদান বৰুৱাই অভিলেখ সংখ্যক ভোটত লখিমপুৰ লোকসভাৰ সমষ্টিৰ পৰা জিকিব। লখিমপুৰ লোকসভা সমষ্টিত মই ভাবোঁ যে ইয়াত প্ৰতিদ্বন্দ্বিতাই নহ'ব, এককভাৱে প্ৰদান বৰুৱা ডাঙৰীয়া অভিলেখ সংখ্যক ভোটত জিকিব। কাৰণ মই আজি তেখেতৰ সমষ্টিতে দুখন মিটিং কৰিলোঁ, ইয়াৰ পূৰ্বতে কৰিছোঁ জোনাই আৰু শদিয়াত। সকলো ঠাইতে মানুহে কৈছে যে যোৱাবিলাকত সাংসদগৰাকীয়ে বহুত কাম কৰিছে, দুখে সুখে সকলো সময়তে মানুহৰ কাষত থিয় হৈছে। গতিকে বেলেগ কথা আমি নাভাবোঁ আৰু কংগ্ৰেছৰ কথাটো নাভাবোঁৱেই। তেওঁবিলাকেতো যোৱা 60 বছৰ প্ৰতাৰণা কৰিলে আৰু ইলেকশ্যনৰ সময়ত ভাল ভাল কথা কয়, কিন্তু কোনোদিনে তেখেতসকলে প্ৰতিশ্ৰুতি পালন নকৰে আৰু তেখেতসকল তৈক্যতা থাকিলে বহুত কাম কৰিব পাৰিলে হ'লে। গতিকে কংগ্ৰেছক এতিয়া মানুহে মনৰ পৰা উলিয়াই দিছে। গতিকে হা ক'ৰ পৰা? অসমৰ পৰা। মইতো 12+ বুলি কৈ আছোঁ, 12+ হ'ব, আৰু বেছি বাঢ়িলেও আচৰিত হ'ব লগা একো নাই। কাৰণ মোদী ডাঙৰীয়াই যোৱা 10 বছৰে যিখিনি কাম কৰিলে প্ৰতিটো কামৰ সুফল আমি পাইছোঁ, অসমৰ প্ৰতিটো অঞ্চলত পাইছোঁ, শদিয়াৰ পৰা ধুবুৰীলৈকে, বৰাক, ব্ৰহ্মপুত্ৰ, পাহাৰ, ভৈয়াম, 35খন জিলাৰ মানুহে ইয়াৰ পৰা সুফল পাইছে। গতিকে মানুহে গোটেই কথাটো উপলব্ধি কৰিছে আৰু মোদী ডাঙৰীয়াৰ যিটো সততা নিষ্ঠা আজি পৃথিৱীয়ে দেখিছে। গতিকে ভাৰতবৰ্ষই তেখেতক লৈ গৌৰৱান্বিত আৰু প্ৰত্যেকগৰাকী নাগৰিকৰ মনত তেখেতৰ প্ৰতি অগাধ বিশ্বাস আছে। গতিকে এজন নেতা যেতিয়া বিশ্বাসযোগ্য হয়, জনতাই হিয়া উজাৰি সমৰ্থন কৰে, সেইগৰাকী মহান নেতা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া। গতিকে বেলেগ কথা আহিবই নোৱাৰে। ৰাষ্ট্ৰীয় পৰ্যায়ত NDA আমি 400+ হ'ব, BJP এককভাৱে 370+ হ'ব, মানে অন্যান্য ৰাজ্যবিলাকৰ পৰা যিমান এতিয়া আপোনালোকে দেখিছে সমীক্ষাৰ যিবিলাক ফলাফল আহিছে, গতিকে সাংঘাতিক উৎসাহজনক। আৰু অহা 5 বছৰৰ ভিতৰত মোদী ডাঙৰীয়াই ভাৰতবৰ্ষক 1 অফ দি টপ 3 ইকনমি ইন দ্য ৱৰ্ল্ড সেই লক্ষ্য স্থিৰ কৰিছে। গতিকে প্ৰতিজন ভাৰতীয় উঠি অহা যিবিলাক 21 বছৰ 18 বছৰ ল'ৰা ছোৱালী, তাহাঁতৰ মনটো ভাল লাগিছে, কাৰণ তাহাঁতে চাকৰি বাকৰি পাব। কাৰণ যেতিয়া ৰাষ্ট্ৰ যেতিয়া উন্নয়নৰ ক্ষেত্ৰত দীৰ্ঘতাৰ আগবাঢ়ি যাব, ইয়াত বহুত স্কোপ ওলাব, বহুত এভিনিউজ ওলাব, য'ত নেকি আমাৰ ডেকা ডেকেৰে চাকৰি পাব, সকলোৱে সন্মান সহকাৰে জীৱনৰ বাটত প্ৰতিষ্ঠা লাভ কৰিবলৈ সক্ষম হ'ব। গতিকে এইবিলাক বিশ্বাস মানুহৰ মাজত উপজিছে আৰু মোদী ডাঙৰীয়াই কাম কৰি দেখাইছে। গতিকে এই কথাটো স্পষ্ট, মই আকৌ ক'লোঁ, প্ৰদান বৰুৱাই অভিলেখ সংখ্যক ভোটত লখিমপুৰ লোকসভাৰ সমষ্টিৰ পৰা জিকিব।